দিনৰ অন্যতম চহৰ হ'ল হংজাও। এই হংজাওত এতিয়া এছিয়ান গেমছ চলি আছে আৰু এছিয়ান গেমছৰ আজি চতুৰ্থটো দিন পূৰ্ণগতিত চলি আছে গেমছৰ ইভেণ্টসমূহৰ খেল। আৰু ইয়াৰ মাজতে আমাৰ অসমৰ পৰা 7গৰাকী খেলুৱৈ এইবাৰৰ হংজাও এছিয়ান গেমছত অংশগ্ৰহণ কৰিছিলে আৰু তেওঁলোকৰ ভিতৰত এইগৰাকী হ'ল অসমৰ অন্যতম তাৰকা বক্সাৰ শিৱ থাপা। শিৱ থাপাই অলিম্পিকত তেওঁ অংশগ্ৰহণ কৰিছিলে আৰু তাৰোপৰি তেওঁ এছিয়ান গেমছত পূৰ্বতেও দুবাৰ অংশগ্ৰহণ কৰিছিলে আৰু এছিয়ান চেম্পিয়নশ্বিপত একেৰাহে 7 বছৰ পদক অৰ্জন কৰিছিলে। এইগৰাকী অৰ্জুন বঁটা বিজয়ী শিৱ থাপাই অহা কাইলৈ 3:45 ৰিঙত নামিব প্ৰি কোৱাৰ্টাৰ ফাইনেলত। আৰু প্ৰি কোৱাৰ্টাৰ ফাইনেলত শিৱ থাপাৰ প্ৰতিদ্বন্দ্বী হ'ল কিৰ্গিস্তানৰ বক্সাৰ। কিৰ্গিস্তানৰ বক্সাৰগৰাকীও ইণ্টাৰনেশ্যনেল এগৰাকী ভাল সুদক্ষ বক্সাৰ। তথাপিও ভাৰতীয় বক্সিং ইণ্ডিয়াৰ সচিব প্ৰধান তেখেত অসমৰ হেমন্ত কলিতা। হেমন্ত কলিতাই শিৱ থাপাৰ প্ৰদৰ্শনক লৈ আশাবাদী আৰু হেমন্ত কলিতাই আশা কৰিছে যে শিৱ থাপাই এইবাৰৰ হংজাও এছিয়ান গেমছত এটা পদক অৰ্জন কৰিবলৈ সক্ষম হ'ব। শিৱ থাপাই অহাকালিলৈ খেলিব কিৰ্গিস্তানৰ বিপক্ষে আৰু শিৱাৰ বাহুটো প্ৰি কোৱাৰ্টাৰ ফাইনেল। শিৱা যদি কালি জিকে কিৰ্গিস্তানৰ লগত তেতিয়াহ'লে কোৱাৰ্টাৰ ফাইনেল যাব আৰু এখন বাহুত জিকাৰ পিছতে মেডেল কনফাৰ্ম হ'ব। কিন্তু তাহাঁতে গ'ল্ড বা চিলভাৰ যাব লাগিব অলিম্পিক কোৱালিফাইঙৰ কাৰণে। আমি সেইটোৱে আশা কৰি আছোঁ। যিমান এছিয়ান গেমছৰ ৰেকৰ্ড আছে বক্সিঙৰ ক্ষেত্ৰত, এইবাৰ সেইটো ব্ৰেক হ'ব। আমাৰ ইণ্ডিয়া টীমৰ 13টা প্লেয়াৰৰ ভিতৰত আমি কমচে কম 5টা 6টা, এইটো যিটো গতিত গৈ আছে এতিয়া 5টা 6টা মেডেল আমি আশা কৰিছোঁ। এইগৰাকী হ'ল আমাৰ সফল খেলুৱৈ সকলোৰে গৌৰৱ লাভলীনা বৰগোহাঁই। লাভলীনাই অহা 30 তাৰিখে ইতিমধ্যে উদ্বোধনী সমাৰোহত আমাৰ ভাৰতীয় জাতীয় পতাকা হৰমনপ্ৰীত কৌৰৰ সৈতে একেলগে তেওঁ জাতীয় পতাকাৰ ধ্বজা বহন কৰিছিলে। আৰু সেই লাভলীনাই অহা 30 তাৰিখে দক্ষিণ কোৰিয়াৰ ছিং চিয়নৰ সৈতে কোৱাৰ্টাৰ ফাইনেলত অৱতীৰ্ণ হ'ব। যদি কোৱাৰ্টাৰ ফাইনেলৰ খেলখনত লাভলীনাই জয় হয় তেতিয়াহ'লে ছেমি ফাইনেল পাব আৰু তেওঁ এটা পদক নিশ্চিত হ'ব। গতিকে এই ক্ষেত্ৰতে কিন্তু অকল পদক নিশ্চিতই নহয়, ভাৰতীয় বক্সিং ইণ্ডিয়া আৰু অসম বক্সিং সন্থাৰ যিগৰাকী সাধাৰণ সম্পাদক হেমন্ত কলিতা তেখেতসকলে আশা কৰিছে যে এইবাৰ লাভলীনা আৰু শিৱ থাপাই স্বৰ্ণ পদক বা ৰূপৰ পদকেৰে তেওঁলোকে ভাৰতবৰ্ষৰ নাম কঢ়িয়াই আনিব। লগতে তেওঁলোকে অহা বছৰ 2024 চনত যি পেৰিছত অলিম্পিক হ'ব সেই পেৰিছ অলিম্পিকলৈ যোগ্যতা অৰ্জন কৰিব। আমি অত্যন্ত সুখী যে আমাৰ লাভলীনাই ফ্লেগ বেয়াৰ হিচাপে ইণ্ডিয়া টীমত ফ্লেগ বেয়াৰ হিচাপে কৰিছে। তো অত্যন্ত গৌৰৱ অনুভৱ কৰিছোঁ অসমীয়া হিচাপে। 30 তাৰিখে লাভলীনাই খেলিব কোৰিয়াৰ বিপক্ষে আৰু লাভলীনাৰ বাউটটো হৈছে কোৱাৰ্টাৰ ফাইনেল। কোৱাৰ্টাৰ ফাইনেল বাউট জিকিলে লাভলীনা ছেমিফাইনেললৈ যাব, মেডেল কনফাৰ্ম হ'ব। চলিত হংজাও এছিয়ান গেমছত ভাৰতে এই পৰ্যন্ত 2টা স্বৰ্ণ পদকেৰে পদক তালিকাৰ 6ষ্ঠ স্থানত আছে আৰু ইতিমধ্যে বহুখিনি খেলুৱৈ তেওঁলোকে অনাগত এই কেইদিনৰ ভিতৰত তেওঁলোকে যথেষ্ট ভাল খেলি পদক অৰ্জনৰ আশা ৰাখিছে। ভাৰতীয় হকী দলটোৱে তেওঁলোকে ছিংগাপুৰক 16 গ'ল দিছে, লগতে উজবেকিস্তানক 16 গ'ল দিছে আৰু পুৰুষ ক্ৰিকেট দলটো স্বৰ্ণ পদকৰ বাবে আশাবাদী হৈ আছে। বক্সিঙৰ পৰাও কেইবাটাও স্বৰ্ণ পদক আশা কৰা হৈছে। গতিকে বৰ্তমান সময়ত আমাৰ চুবুৰীয়া ৰাষ্ট্ৰ চীনৰ হংজাও প্ৰদেশত যিধৰণে 29তম এছিয়ান গেমছ চলি আছে, এই এছিয়ান গেমছত আমাৰ ভাৰতীয় দলে উল্লেখনীয় প্ৰদৰ্শন দেখুৱাবলৈ সক্ষম হৈছে। চীনৰ অন্যতম চহৰ হ'ল হংজাও। এই হংজাওত এতিয়া এছিয়ান গেমছ চলি আছে আৰু এছিয়ান গেমছৰ আজি চতুৰ্থটো দিন পূৰ্ণগতিত চলি আছে গেমছৰ ইভেণ্টসমূহৰ খেল। আৰু ইয়াৰ মাজতে আমাৰ অসমৰ পৰা 7গৰাকী খেলুৱৈ এইবাৰৰ হংজাও এছিয়ান গেমছত অংশগ্ৰহণ কৰিছিলে আৰু তেওঁলোকৰ ভিতৰত এইগৰাকী হ'ল অসমৰ অন্যতম তাৰকা বক্সাৰ শিৱ থাপা। শিৱ থাপাই অলিম্পিকত তেওঁ অংশগ্ৰহণ কৰিছিলে আৰু তাৰোপৰি তেওঁ এছিয়ান গেমছত পূৰ্বতেও দুবাৰ অংশগ্ৰহণ কৰিছিলে আৰু এছিয়ান চেম্পিয়নশ্বিপত একেৰাহে 7 বছৰ পদক অৰ্জন কৰিছিলে। এইগৰাকী অৰ্জুন বঁটা বিজয়ী শিৱ থাপাই অহা কাইলৈ 3:45 ৰিঙত নামিব প্ৰি কোৱাৰ্টাৰ ফাইনেলত। আৰু প্ৰি কোৱাৰ্টাৰ ফাইনেলত শিৱ থাপাৰ প্ৰতিদ্বন্দ্বী হ'ল কিৰ্গিস্তানৰ বক্সাৰ। কিৰ্গিস্তানৰ বক্সাৰগৰাকীও ইণ্টাৰনেশ্যনেল এগৰাকী ভাল সুদক্ষ বক্সাৰ। তথাপিও ভাৰতীয় বক্সিং ইণ্ডিয়াৰ সচিব প্ৰধান তেখেত অসমৰ হেমন্ত কলিতা। হেমন্ত কলিতাই শিৱ থাপাৰ প্ৰদৰ্শনক লৈ আশাবাদী আৰু হেমন্ত কলিতাই আশা কৰিছে যে শিৱ থাপাই এইবাৰৰ হংজাও এছিয়ান গেমছত এটা পদক অৰ্জন কৰিবলৈ সক্ষম হ'ব।
শিবা থাপা অহাকালিলে খেলিব কিৰ্গিস্তানৰ বিপক্ষে আৰু শিবাৰ বাউটো প্ৰি কোৱাৰ্টাৰ ফাইনেল শিবা যদি কালি জিকে কিৰ্গিস্তানৰ লগত তেতিয়াহ'লে কোৱাৰ্টাৰ ফাইনেল যাব আৰু এখন বাউট জিকাৰ পিছতে মেডেল কনফাৰ্ম হ'ব কিন্তু তাহাঁতে গ'ল্ড বা চিলভাৰ যাব লাগিব অলিম্পিক কোৱালিফাইঙৰ কাৰণে আমি সেইটোৱে আশা কৰি আছোঁ যিমান এছিয়ান গেমছৰ ৰেকৰ্ড আছে বক্সিঙৰ ক্ষেত্ৰত এবাৰ সেইটো ব্ৰেক হ'ব আমাৰ ইণ্ডিয়া টীমৰ 13 প্লেয়াৰৰ ভিতৰত আমি কমচে কম 5-6 এইটো যিটো গতিত গৈ আছে এতিয়া 5-6 মেডেল আমি আশা কৰিছোঁ এইগৰাকী হ'ল আমাৰ সফল খেলুৱৈ সকলোৰে গৌৰৱ লাভলীনা বৰগোহাঁই লাভলীনাই অহা 30 ইতিমধ্যে উদ্বোধনী সমাৰোহত আমাৰ ভাৰতীয় জাতীয় পতাকা হৰমনপ্ৰীত কৌৰৰ সৈতে একেলগে তেওঁ জাতীয় পতাকাৰ ধ্বজা বহন কৰিছিলে আৰু সেই লাভলীনাই অহা 30 দক্ষিণ কোৰিয়াৰ চিং চিয়নৰ সৈতে কোৱাৰ্টাৰ ফাইনেলত অৱতীৰ্ণ হ'ব যদি কোৱাৰ্টাৰ ফাইনেলৰ খেলখনত লাভলীনাই জয় হয় তেতিয়াহ'লে ছেমি ফাইনেল পাব আৰু তেওঁ এটা পদক নিশ্চিত হ'ব গতিকে এই ক্ষেত্ৰতে কিন্তু অকল পদক নিশ্চিতই নহয় ভাৰতীয় বক্সিং ইণ্ডিয়া আৰু অসম বক্সিং সন্থাৰ যিগৰাকী সাধাৰণ সম্পাদক হেমন্ত কলিতা তেখেতসকলে আশা কৰিছে যে এইবাৰ লাভলীনা আৰু শিৱ থাপাই স্বৰ্ণ পদক বা ৰূপৰ পদকেৰে তেওঁলোকে ভাৰতবৰ্ষৰ নাম কঢ়িয়াই আনিব লগতে তেওঁলোকে অহা বছৰ 2024 যি পেৰিছত অলিম্পিক হ'ব সেই পেৰিছ অলিম্পিকলৈ যোগ্যতা অৰ্জন কৰিব না আমি অত্যন্ত সুখী যে আমাৰ লাভলীনাই ফ্লেগ বেয়াৰ হিচাপে ইণ্ডিয়া টীমত ফ্লেগ বেয়াৰ হিচাপে কৰিছে তো অত্যন্ত গৌৰৱ অনুভৱ কৰিছোঁ অসমীয়া হিচাপে 30 লাভলীনাই খেলিব কোৰিয়াৰ বিপক্ষে আৰু লাভলীনাৰ বাউটটো হৈছে কোৱাৰ্টাৰ ফাইনেল বাউট জিকিলে লাভলীনা ছেমিফাইনেললৈ যাব মেডেল কনফাৰ্ম হ'ব চলিত হংজাও এছিয়ান গেমছত ভাৰতে এই পৰ্যন্ত 2 স্বৰ্ণ পদকেৰে পদক তালিকাৰ 6 স্থানত আছে আৰু ইতিমধ্যে বহুখিনি খেলুৱৈ তেওঁলোকে অনাগত এই কেইদিনৰ ভিতৰত তেওঁলোকে যথেষ্ট ভাল খেলি পদক অৰ্জনৰ আশা ৰাখিছে ভাৰতীয় হকী দলটোৱে তেওঁলোকে ছিংগাপুৰক 16 দিছে লগতে উজবেকিস্তানক 16 দিছে আৰু পুৰুষ ক্ৰিকেট দলটোও স্বৰ্ণ পদকৰ বাবে আশাবাদী হৈ আছে বক্সিঙৰ পৰাও কেইবাটাও স্বৰ্ণ পদক আশা কৰা হৈছে গতিকে বৰ্তমান সময়ত আমাৰ চুবুৰীয়া ৰাষ্ট্ৰ চীনৰ হংজাও প্ৰদেশত যিধৰণে 29 এছিয়ান গেমছ চলি আছে এই এছিয়ান গেমছত আমাৰ ভাৰতীয় দলে উল্লেখনীয় প্ৰদৰ্শন দেখুৱাবলৈ সক্ষম হৈছে।